Hello everyone, আজি মই লৈ আনিছো বুট দালিৰ ৰেচিপি আপোনালকে ভিডিওটো হেখলৈকে চাই থাকিব এয়া হৈছে বুট দালি 2-3 ঘণ্টাৰ আগতে তিয়াই থৈছিলোঁ এখিনি এতিয়া ভালদৰে ধুই ললোঁ লগতে আলু এটা কাটি লৈছো এখিনি এতিয়া কুকাৰত দি লৈছো এতিয়া মই বুট দালি কিনি দিম এখিনিও ভালকে ধুই ললোঁ গুটেকিনি দিলুৱাৰ পিছতে এতিয়া দিছো নিমখ এতিয়া দিছো পানী কুকাৰৰ ঢাকনিটো মাৰি গেছত পাতি দিছো এতিয়া মছলাখিনি ৰেডি কৰি লৈছো এয়া হৈছে আদা নহৰু এয়া হৈছে লং আৰু ডালচেনি আৰু ধনিয়া পাউডাৰ ৰেচিলি পাউডাৰ জিৰা পাউডাৰ গৰম মছলা তেজপাত মিডিয়াম চাইজৰ পিঁয়াজ এটা কাটি লৈছোঁ আপোনালোকে ডাঙৰ বা সৰু চাইজৰো ল'ব পাৰে কুকাৰটো নমাই ল'লোঁ এনেকৈ হাতত লৈ চেক কৰি চালোঁ ভালদৰে সিজিলে গোটেইখিনি বস্তু ৰেডি হৈ গ'ল এতিয়া কেৰাহী পাতি তেল দিলোঁ গৰম হোৱাৰ লগে লগে তেজপাত দিছোঁ এতিয়া লগতে দিছোঁ ডালচেনি লং ইলাচি থাকিলে ইলাচিও দিব পাৰে বৰ্তমান মোৰ ওচৰত নাই এতিয়া দিছোঁ পিঁয়াজ লৰাই দিছোঁ অলপ লগতে দিম মই আদা নহৰু এয়া দি ল'লোঁ আৰু অলপ এনেকৈ লৰাই লৰাই ভাজি ল'ম ৰং চোৱা হোৱালৈকে ভাজি ল'ম এতিয়া দিম মই হালধি গুড়ি এয়া দি ল'লোঁ লগতে দিম মছলাখিনি গোটেইখিনি দি ল'লোঁ মছলাখিনি ভালদৰে ভাজি ল'ম এয়া ভালদৰে ভাজি ল'লোঁ এতিয়া দিছোঁ বইল কৰি থোৱা বুট দালি আৰু আলু অলপ লৰাই দিছোঁ ইয়াতে মই বেলেগ পানী এড কৰা নাই বইল কৰোঁতে দিয়া পানীখিনিয়ে হয় এতিয়া ঢাকি থৈ দিম অলপ সময় পিছত এয়া চাওক ইমান ধুনীয়াকৈ উতলি আছে চাওকচোন কিমান ধুনীয়া হৈছে বনাই হ'ল আৰু কেতিয়াবা মাছ মাংস নাথাকিলে এনেকৈ বনাই খাবচোন বহুত ধুনীয়া হয়